ছাত্ৰসকলৰ কাৰণে আৰু ইতিমধ্যে মই দেখিছো আপুনি ইন্টাৰনেট ডিস্ট্ৰিবিউশনৰ কথা কৈছে দীপাংকৰ কুমাৰ নাথ যিহেতু আখন বঢ়োৱা কথাটো তেখেতে কৈছে আখন বঢ়োৱাৰ দাবীটো আজিৰ নহয় আজি ধৰক বিভিন্ন সময়ত বিভিন্ন জনে এই কথাটো বা পৰামৰ্শ আগবঢ়াই আহিছে যে আমি আখন বঢ়াবই লাগিব কৰবা যদি আমি শিক্ষা ব্যৱস্থাটো আৰু অকমান আমি ওপৰলৈ লৈ যাবলৈ বিচাৰো যাতে বা আমি কৰবা মান আমি ওপৰলৈ লৈ যাবলৈ বিচাৰো যাতে ল'ৰাছলেখিনি বাহিৰলৈ না যায় আমি হেখিনি সুবিধা দিল্লী বা পুনেত গৈ নহয় আমি হেখিনি সুবিধা আমি গুৱাহাটীতে বা আনন্দ ঠাইসমূহতে আমি দিবলৈ সক্ষম হ'ম এতিয়া এই আখন বঢ়োৱাটো কথা আজিৰ নহয় আজি কোভিড পেণ্ডেমিক হৈছে কিন্তু ইয়াৰ পূৰ্বৰে পৰা তো বিভিন্ন সময়ত এখন বঢ়োৱা প্ৰসংগটো উত্থাপন হৈ আহিছে কি কয় গোটে কথাটো এনেকুৱা মই কৈছো যে সাপোজ এইবাৰ মই এখন মহাবিদ্যালয় বা এখন বিশ্ববিদ্যালয়তে মই কৈছো যে কটন মহাবিদ্যালয়ত মই সাপোজ কৈছো 95 ইভান লাস্ট কাট অফ মাৰ্ক হৈ যাব পাৰে ডিগ্ৰী পৰ্যন্ত যদি 95 লকে কাট অফ মাৰ্ক কৰি পেলাই তেওঁলোকক এডমিশন দিলে কিন্তু কেইদিনমান পিছত হয়তো ভ্যাকসিনটো উলাই গল উলাই যোৱাৰ পিছত তাৰে অধিক সংখ্যক দিল্লী বা বম্বে বা আন ঠাইলৈ বেঙ্গালুৰুলৈ তেওঁলোকে পঢ়িবলৈ উলাই গল তেতিয়া এই যে সিটবোৰ খালি হৈ যাব কৰ পৰা ফিলআপ কৰিব কি কৰিব এইবোৰ এটা পলিসি লাগিব সেইটো এটা ডাঙৰ কথা আৰু আখন বৰুৱা কথাটো এনেকুৱা যে আমাৰ বহু সংখ্যক কাৰণ ইঞ্জিনিয়াৰিং বা আন আন যিবিলাক এডুকেশনাল যিবিলাক ছাত্ৰ ছাত্ৰীয়ে সেইবোৰ এডুকেশন লবলৈ গৈছে সেইবোৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাবিব লাগিব কাৰণ তেওঁলোকে আৰু ভৱিষ্যতে সেইখন ইনষ্টিটিউটত পঢ়িব যাব পাৰিব নে নাই এতিয়া কোনবাই বেঙ্গালুৰুত পঢ়ি আছিল থাৰ্ড সেমিস্টাৰটো দি পেলাই গুচি আহিছে তেওঁলোকে উলাই যাব পাৰিব নে নাই বা তেওঁলোকক ইয়াতে যদি পঢ়িব খোজে কৰবাত কিবা ব্যৱস্থা কৰিব দিব পৰা যাব নেকি বা হয়তো ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ইঞ্জিনিয়াৰিং পঢ়িবলৈ তেওঁলোকে হয়তো বাহিৰলৈ না যাব তো তেওঁলোকৰ কাৰণে ইয়াতে ইঞ্জিনিয়াৰিং পঢ়িব পৰা ব্যৱস্থা কৰিব পৰা যাব নেকি এই ধৰণৰ কথাবতৰাবোৰ আসলতে এটা বিশেষজ্ঞ শিক্ষাগুৰুৱে ঠিক কৰাটো উচিত হ'ব কেবল আখন বঢ়োৱাৰ কথা কলেই নহব আখন বঢ়োৱাৰ লগে লগে ডক্টৰ নীলিমা ভাগৱতী কৰবাত আখন বঢ়োৱাৰ লগে লগে আমি শিক্ষকৰ কথাটো আমি ভাবিব লাগিব শিক্ষকৰ সংখ্যাও সেই ধৰণে বাঢ়িব লাগিব সেই ধৰণে হয়তো সমস্যাটোৰ কৰবাত আমি সমাধানৰ দিশে আগবাঢ়িব পাৰিম কি কয় নিশ্চয় শিক্ষকৰ কথা আহিবই কাৰণ এনেকুৱা হয় কিছুমান মহাবিদ্যালয়ত হয়তো যি অনুপাতত শিক্ষক থাকিব লাগে সেই অনুপাতত নাই কিন্তু মই ভাবো অকমান আগতে মই যেটো কথা শুনিলো কন্ট্ৰাকচুৱেল বেসিছত লোৱা আৰু তাৰ উপৰিও যিসকল ৰিটায়াৰ্ড হৈছে ৰিটায়াৰ্ড টিচাৰ সাবজেক্ট ওয়াইজ মই ভাবো তেখেতসকলৰ যেটো সাৰ্ভিসটো সেই সাৰ্ভিসটো লোৱাও উচিত এই সময়ত কাৰণ যেটো কিছুমান সায়েন্সৰ সাব ল্যাবৰেটৰীৰ কাৰণে হওক বা অন্যান্য হিউম্যানিটিজৰ এই কাৰণে হওক কিছুমান ফ্ৰেছলি ৰিটায়াৰ্ড হৈছে টিচাৰ বা যে এবছৰ দুবছৰ আগতে ৰিটায়াৰ্ড হৈছে তেখেতসকল যদি সাৰ্ভিসটো লব পৰা যায় তেতিয়া হলে কিন্তু ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব আৰু ক্লাছ ক্ষতি নহয় ক্লাছত নিয়মিতভাৱে ক্লাছ চলি থাকিব এটা সৰু বাণিজ্যিক বিৰতিৰ সময় হৈছে এটা বিৰতি লম কিন্তু কেনেদৰে আসলতে হাজু হৈছে শিক্ষা বিভাগে কিবা বিশেষ আলাপ আলোচনা কৰিছেনে এইখিনি কথা পাতিম এটা বিৰতিৰ পিছতে